ট্ৰেণ্ডিবলছন ডালাৰ ষ্টেচনত আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আমি ৰেগুলাৰলি আপোনালোকক ষ্টক টু বাই নাও ভিডিঅ' দি আহিছোঁ আৰু এই সময়ত আপোনালোকক এনেকুৱা ভিডিঅ'ৰ হয়তো প্ৰয়োজন হয়, কাৰণ মাৰ্কেট ওপৰত আছে। ওপৰত থাকোঁতেই মাৰ্কেট আপোনালোকে হয়তো ডিছকাউণ্ট প্ৰাইজত পোৱা কোম্পানী বিচাৰি পোৱাত অকণমান প্ৰব্লেম হৈছে, আৰু সেইকাৰণে আমি আপোনালোকক সহায়ৰ বাবে অনলি ষ্টাডি পাৰপাছৰ কাৰণে আপোনালোকক এই ভিডিঅ'টো দিবলৈ গৈছোঁ। এই ভিডিঅ'টোত আমি কেইটামান কোম্পানীৰ বিষয়ে আলোচনা কৰিম, আৰু যিকেইটা কোম্পানী কিছু ডিছকাউণ্টত আছে, যদিও আমি বহুত বেছি ডিছকাউণ্টত থকা বুলি নকওঁ, কাৰণ মাৰ্কেট ওপৰত আছে আৰু ভাল কোম্পানী এতিয়া হয়তো আপোনালোকে বহুত ডিছকাউণ্ট প্ৰাইজত নাপাব, যদি কিবা ইণ্টাৰনেল প্ৰব্লেম নাথাকে। তো প্ৰথম কোম্পানীটো হ'ল ইথাৰ ইণ্ডাষ্ট্ৰী, এটা কেমিকেল ফাৰ্মাচিউটিকেল কোম্পানী। এই কোম্পানীটো এতিয়া 981 ৰুপিছত ট্ৰেড হৈ আছে। যদি এই কোম্পানীটো আপোনালোকে চাব বিচাৰে চাব পাৰে, কাৰণ 1200 ইয়াৰ 52 উইক হাই, আৰু এতিয়া 980 ৰুপিছত ট্ৰেড হৈ আছে, গতিকে কিছু পৰিমাণে ডিছকাউণ্ট প্ৰাইজত আছে। আৰু এটা ফাণ্ডামেণ্টেল ষ্ট্ৰং কোম্পানী। কিয় ষ্ট্ৰং বুলি কৈছোঁ, ইয়াৰ প্ৰফিট যদি চাবলৈ যাওঁ, ইয়াৰলি প্ৰফিট প্ৰত্যেকটা ইয়াৰতেই আপোনালোকে দেখিব। ইয়াৰ 23 crore 2019 আছিল, আৰু এতিয়া 23 130 crore হৈছে প্ৰফিট, গতিকে প্ৰফিট গ্ৰ'য়িং। গতিকে ইথাৰ ইণ্ডাষ্ট্ৰী আপোনালোকে চাব পাৰে। নেক্সট আন এটা স্মল কোম্পানী, হৰিওম পাইপছ মেটেল এণ্ড মাইনিং, মানে এই কোম্পানীটোৱে ষ্টীল পাইপৰ কাম কৰে। কোম্পানীটো এতিয়া 579 ৰুপিছত ট্ৰেড হৈ আছে, আৰু আপোনালোকে যদি বাই কৰিব বিচাৰে কৰিব পাৰে। এতিয়া ডিছকাউণ্ট প্ৰাইজত আছে। যদি ডিছকাউণ্ট চাবলৈ যাওঁ, 694 ৰুপিছৰ পৰা আহি এতিয়া 575 ৰুপিছত ট্ৰেড হৈ আছে, গতিকে বহুত বেছি ডিছকাউণ্টত নাই, তথাপিতো কিছু পৰিমাণে ডিছকাউণ্টত আছে আৰু ছাপৰ্টত পাব। ফাণ্ডামেণ্টেল ষ্ট্ৰং কোম্পানী। প্ৰফিট যদি আমি চাবলৈ যাওঁ, পাৰ ইয়াৰ প্ৰফিট ইনক্ৰিজিং, গতিকে 8 crore 2019 আছিল, 2020 একেই আছিল, তাৰপিছত 2020 পৰা 21 ডাবল হৈছে 15, তাৰপিছত আকৌ ডাবল অলমষ্ট 46 crore লাষ্ট ইয়েৰত হৈছে, গতিকে কাৰেণ্ট ইয়েৰত 46 crore, গতিকে হৰিওম পাইপ এটা ভাল কোম্পানী। হিন্দুস্তান ফুডছ আন এটা গ্ৰ'য়িং কোম্পানী, 547 ৰুপিছত ট্ৰেড হৈ আছে, 749 ৰুপিছত 52 উইক হাই আছিল, তাৰ পৰা এতিয়া কিছু পৰিমাণে ডিছকাউণ্টত আছে। আৰু ইয়াৰো যদি আমি ফাণ্ডামেণ্টেল চাওঁ, এটা ষ্ট্ৰং ফাণ্ডামেণ্টেল থকা কোম্পানী। প্ৰফিট গ্ৰ'থো ইয়াৰো ভাল। আপোনালোকে যদি চাব খোজে, আমি ইয়াতে প্ৰত্যেকটা কোম্পানীতে প্ৰায় গ্ৰ'য়িং কোম্পানী লৈছোঁ, প্ৰত্যেকটা ইয়াৰতে যাতে প্ৰফিট অলমষ্ট ডাবল হয়, তেনেকুৱা কোম্পানী আমি এই ভিডিঅ'টোত আপোনালোকক আলোচনা কৰিছোঁ। গতিকে ফিউচাৰতো যদি এনেকুৱা প্ৰফিট এই কোম্পানীয়ে মেইনটেইন কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকৰ যিটো ইনভেষ্টমেণ্ট সেইটো ডাবল হ'ব পাৰ ইয়াৰ। গতিকে এনেকুৱা কোম্পানী কিছুদিন স্মল হৈ থকালৈকে আপোনালোকে এনেকুৱা প্ৰফিট পাব বুলি আশা কৰিব পাৰি। নেক্সট কেমক্ৰক্স এণ্টাৰপ্ৰাইজ, আগতেও আলোচনা কৰিছোঁ, এটা কেমিকেল ছেক্টৰৰ কোম্পানী, 318 ৰুপিছত ট্ৰেড হৈ আছে। এই কোম্পানীটো 483 ৰুপিছত আছিলে, আৰু এতিয়া ডিছকাউণ্ট প্ৰাইজত আছে, চাব পাৰে। যদি আমি নেক্সট কোম্পানীটোলৈ আহোঁ, তেতিয়াহ'লে কেছ অফ ইণ্ডিয়া, এটা স্মল IT ছেক্টৰৰ কোম্পানী, গ্ৰ'য়িং কোম্পানী, 1447 ৰুপিছত আছিলে ট্ৰেড হয়, 58 উইক হাই, কেইদিনমান আগতে আছিলে, এতিয়া ASM লিষ্টত আছে আৰু ডিছকাউণ্টত আছে, গতিকে আপোনালোকে চাব পাৰে। এই কোম্পানীটোৰ যদি ফাণ্ডামেণ্টেল চাবলৈ যাওঁ, বহুত ভাল ফাণ্ডামেণ্টেল। এতিয়ালৈকেতো প্ৰফিট বহুত ভালেই দি আছে কোম্পানীটো, কিন্তু নতুন কোম্পানী, নতুনকৈ লিষ্টিং হোৱা কোম্পানী, গতিকে অকণমান চাই চিতি ইনভেষ্ট কৰিব। 9 crore পৰা এতিয়া 25 crore হৈছে। নেক্সট ইণ্ডিগো পেইণ্ট, এটা পেইণ্ট ছেক্টৰৰ কোম্পানী। আমি আগতেও কৈছোঁ, এছিয়ান পেইণ্ট আৰু বাজাজ পেইণ্ট যদি আপোনালোকে কিনিবলৈ সুবিধা নাপালে, এতিয়া যদি ইনভেষ্ট কৰিব বিচাৰে ইণ্ডিগো পেইণ্টত কৰিব পাৰে। দীপাৱলী আহি আছে, ৰঙৰ কাম দীপাৱলীত হয়, আৰু সেইকাৰণে এই কোম্পানীটো শ্বৰ্ট টাৰ্মো আপোনালোকে কিনিব পাৰে, কাৰণ ডিছকাউণ্ট প্ৰাইজত আছে। 1688 ৰুপিছত 52 উইক হাই আছিল, আৰু এতিয়া 1527, বেছি ডিছকাউণ্টত নাই যদিও প্ৰফিট ভাল কোম্পানীটোৰ, গ্ৰ'য়িং কোম্পানী, গতিকে চাব পাৰে। নেক্সট কোম্পানীটো হ'ল আৰ্কেন কেমিকেল, এটা নতুনকৈ লিষ্টিং হোৱা কোম্পানী, 604 ৰুপিছত ট্ৰেড হৈ আছে।
ইয়াৰ 252 উইক হাই 331 আৰু এতিয়া 600 ওচৰে পাজৰে ট্ৰেড হৈ আছে। এই কোম্পানীটোৰ ফাণ্ডামেণ্টেল ষ্ট্ৰং কোম্পানী আৰু ই 40% আৰু প্ৰফিটো ভালে হয়, গ্ৰয়িং প্ৰফিট। নতুনকৈ লিষ্টিং হোৱা কোম্পানী, গতিকে এমাউণ্ট অকণমান কমকৈ লগাব। কেম্পাছ এক্টিভৰ আগৰ ভিডিঅ'টো কৈছোঁ, আমি আকৌ কৈছোঁ, এটা ষ্ট্ৰং ফাণ্ডামেণ্টেল থকা কোম্পানী। এই কোম্পানীটো আপোনালোকে এবছৰ আগত 639 লগাইছিল আৰু এতিয়া 298, অলমষ্ট 50% ডিছকাউণ্টত পাই আছে। প্ৰফিট যদি চাবলৈ যাওঁ, ফাণ্ডামেণ্টেলৰ লগতে প্ৰফিটো ভাল। মাজতে 2021 ক'ভিডৰ পিছতে এই কোম্পানীটো কিছু পৰিমাণে ডাউন প্ৰফিট দিছিল যদিও এইখিনি বাদ দিওঁ আমি, এইখিনি বাদ দিলে বাকীখিনি কিন্তু প্ৰফিট গ্ৰয়িঙে হৈ আছে। গতিকে কেম্পাছ এক্টিভ চাব পাৰে। এটা ষ্ট্ৰং কোম্পানী, পিডিলাইট, কনচিষ্টেণ্ট কোম্পানী, গ্ৰয়িং বহুত স্পীডত নহ'লেও কিন্তু ইনভেষ্টৰে লছৰ কেতিয়াও নাথাকে কোম্পানীত। 2952 উইক হাই আৰু এতিয়া 2500 ওচৰত ট্ৰেড হৈ আছে। গতিকে এই কোম্পানীটো চাব পাৰে। পিডিলাইটৰ যদি আমি চাবলৈ যাওঁ, বহুত স্পীডত প্ৰফিট বঢ়া নাই যদিও কিন্তু কেতিয়াও কমা নাই, প্ৰত্যেকবাৰে অকণমান হ'লেও বাঢ়ি গৈ আছে। গতিকে কনচিষ্টেণ্ট সেই হিচাপত আমি ক'ব পাৰোঁ। ইয়াৰ আগতে আমি লাষ্ট 2 উইকত ষ্টক টু বাই আলোচনা কৰিছোঁ। আমি সেইকেইটা ভিডিঅ' লিংক ইয়াতে দি দিম। এইকেইটা কোম্পানীৰ লগতে সেইকেইটা ভিডিঅ' আপোনালোকে চাব পাৰিব যদি চোৱা নাই। ইয়াৰ ভিতৰত যিকোনো কোম্পানীতে আপোনালোকে ষ্টাডি কৰি লং টাৰ্ম আৰু শ্বৰ্ট টাৰ্ম দুটাৰ কাৰণে ইনভেষ্ট কৰিব পাৰিব। মনত ৰাখিব, আমি ৰিকমেণ্ড কৰা নাই আপোনালোকক, আপোনালোকে জাষ্ট নিজৰ ফাইনেন্সিয়েল এডভাইচ লৈহে ইনভেষ্ট কৰিব। ভিডিঅ'টোত আমি আগৰ ভিডিঅ'কেইটাৰ লিংক দি দিম, সেইকেইটা ভিডিঅ' চাই ল'ব। লগতে গোটেইকেইটা ভিডিঅ' একেলগে কম্পাইল কৰি আপোনালোকে এতিয়া ডিছকাউণ্টত থকা কোম্পানী বিচাৰি উলিওৱা সহজ হ'ব। সেইকাৰণে আমি লিংকত আপোনালোকক আগৰ ভিডিঅ'কেইটা দি দিম। ধন্যবাদ।